আপুনি যদি সেলস ইন্ডাস্ট্রি লগত জড়িত হৈছে বা আপুনি ডাইৰেক্ট সেলিং ইন্ডাস্ট্রি লগত জড়িত হৈছে বা আপুনি কোনোবা এটা সার্ভিস আপুনি কাৰোবাক প্রভাইড কৰিব বিচাৰিছে তেন্তে আপুনি যদি IEB ফর্মুলা ইউজ কৰা নাই কাৰণ ম্যাক্সিমাম সাকসেসফুল পারসনে IEB ফর্মুলাৰ জৰিয়তে তেওঁলোকক এজন কাস্টমাৰক তেওঁ সার্ভিসটো প্রভাইড কৰে বা যিকোনো এটা প্ৰডাক্ট সেলস কৰিব পাৰে আজি আপোনালোকক মই IEB ফর্মুলাৰ জৰিয়তে আপোনালোকক মই দেখাম কেনেদৰে আপুনি আপোনাৰ বিজনেসটো গ্ৰোথ কৰিব পাৰিব আপুনি সেলস ইন্ডাস্ট্ৰি আপুনি যিকোনো এজন মানুহক এপ্ৰোচ কৰাৰ লগে লগে আপোনাৰ সেই প্ৰডাক্টটো সেই ব্যক্তিজনে আপোনাৰ পৰা ল'ব Hello everyone, I am Moyurok. Maximum যদি আপুনি successful person হক বা number 1 salesman হক চাই তেনে তেওঁলোকে কি কৈছে IEB ফর্মুলা ইউজ কৰিছে য'ত তেওঁলোকে ফাৰ্স্ট আই হৈছে ইনফৰমেশন দিছে কাৰণ maximum মানুহকে মই দেখো যি সেলস ইন্ডাস্ট্রিতে হক বা ডাইৰেক্ট সেলিং ইন্ডাস্ট্রিতে হক বা কোনবা সার্ভিস কাৰোবা কাস্টমাৰ প্ৰভাইড কৰিব বিচাৰিছে বা সেই সার্ভিসটো দিব বিচাৰিছে তেওঁলোকে কিন্তু প্ৰকৃত ইনফৰমেশন নিদিয়ে Maximum মানে ইনফরমেশন দিয়ে কি হয় WhatsAppত দিয়ে বা আপোনালোকে সোশ্যাল মিডিয়াত শেয়ার কৰে আজি যদি ডাইরেক্ট সেলিং ইন্ডাস্ট্রি আপুনি কোনবা প্ৰডাক্ট আপুনি বা কোনবা সেলস ইন্ডাস্ট্রি লগত আপুনি জড়িত হৈ আছে কোনবা প্ৰডাক্ট আপুনি কাৰোবাক দিব বিচাৰিছে আমি কি কৰ WhatsAppত ইনফরমেশন দিবলৈ চাও কিন্তু আমি নহলে আমি কি কয় সোশ্যাল মিডিয়াৰ থ্ৰুদি আমি Facebook হক Instagramত হক আমি থ্ৰুদি আমি তেখেত লোকক সেই ইনফরমেশন দিবলৈ যত্ন কৰো কিন্তু ম্যাক্সিমাম সময়ত কিন্তু Yes, WhatsApp আপোনালোকক Facebook হক বা সোশ্যাল মিডিয়া এটা ৰাস্তা যি আপোনালোকক সেই বিজনেসটো আপোনাৰ গ্ৰোথত সহায় কৰিব কিন্তু আপুনি যদি পাৰ্সনেলি যেটো আপোনালোকে ইনফরমেশন দিব সেই ইনফরমেশনটো বেস্ট হয় কাৰণ মই যিমান সাকসেসফুল পাৰ্সনক যদি চাইছো তেওঁলোকে পাৰ্সনেলি গৈ মিট কৰিছে পাৰ্সনেলি তেওঁলোকে সেলস ক্লোজিং কৰিছে তেওঁলোকে পাৰ্সনেলি কাৰোবাক কোনোবা এটা সার্ভিস যদি দিব বিচাৰে সেই সার্ভিসটো বিষয়ে কৈছে কাৰণ নাম্বার 1 আই সে ইনফরমেশন কারেক্ট দিবলৈ যত্ন কৰক ইয়েস মই কৈছো WhatsApp Facebook Instagram এটা ৰাস্তা আপোনালোকক সেই ৰাস্তাৰ পৰা আপোনাৰ বিজনেসটো গ্ৰোথ হোৱা কিন্তু পাৰ্সনেল ইনফরমেশন কিন্তু আপোনালোকৰ মেইল লাগিব কাৰণ আপোনালোকে সক যেটো সার্ভিস দিবলৈ কৈছে সেই সার্ভিসটো বিষয়ে প্ৰথম একসেপ্ট কৰিব সাপোজ আপুনি সেলসৰ বিষয়ে আপুনি ক'ব বিচাৰিছে বা কোনোবা প্ৰডাক্টৰ বিষয়ে ক'ব বিচাৰিছে তেন্তে আপুনি প্ৰথম তেখেতক ক'লে যে ইনফরমেশনটো শেয়ার কৰিলে যে তেখেতক লক কৰিব বিচাৰিছে এনেকা সার্ভিসৰ বিষয়ে ক'ব বিচাৰিছে সো প্ৰথম ইনফরমেশন আপুনি শেয়ার কৰিলে IE সে হগল ইন এক্সপ্লেইন আপুনি যেতিয়া তেখেতে ক'লে যে ইয়েস আহি যাওক আমাৰ ঘৰলৈকে আহক বা আপুনি ক'লে যে আমুক জায়গাতে মিট কৰিম মিট কৰাৰ পিছত এক্সপ্লেইন কাৰণ ম্যাক্সিমাম মানুহে নিজৰ প্ৰডাক্টটো হক বা সার্ভিসটো হক যদি এক্সপ্লেইন নকৰে বুজাই নকয় কাৰণ মই ম্যাক্সিমামক দেখো যে যেটো কলো অলপ আগত যে সোশ্যাল মিডিয়া থ্ৰুদি শেয়ার কৰি দিলে ফেসবুকৰ জৰিয়তে শেয়ার কৰি দিলে বা আপোনালোকৰ WhatsAppে হক Instagramত শেয়ার কৰি দিলে সেই সমূহ হগল এটা পথ বা ৰাস্তা আপোনালোকক আপোনাৰ বিজনেসটো গ্ৰোথ কৰা কিন্তু তেওঁলোকৰ বহুত ডাউট থাকে হয়তো বহুতে হয়তো ইনফরমেশন কিনি ভালছে পঢ়ি না চাই আপোনাৰ প্ৰডাক্টৰ বিষয়ে নাজানিব পাৰে যাৰ কাৰণে তেখেতে যিমান আপোনালোকে ৰিজাল্ট আহিব বিচাৰিছে কাৰণ 0.1% মানে আপোনালোকৰ ৰিজাল্ট আহে হয়তো আপোনালোকৰ 0.0% ৰ ৰিজাল্ট আহিবলৈ আছে মানে আপোনালোকৰ ৰিজাল্ট নীল গতি আপুনি আপোনাৰ বিজনেসটো গ্ৰোথ কৰিবৰ কাৰণে পাৰ্সনেলি আপুনি মিট কৰক প্ৰথম কথা Maximum মানুহ যদি আপুনি চাই যে তেওঁলোক ইনফরমেশন কৰিছে ই এক্সপ্লেইন ভালদৰে আপুনি এক্সপ্লেইন কৰিব লাগিব হে বিজনেসটোৰ ওপৰত কিখিনি আপুনি বুজাব বিচাৰিছে বা হে বিজনেসটো তেখেত কৰিলে কি বেনিফিট আছে আজিৰ যুগত এই সময়ত যদি হে বিজনেসটো কৰা যায় তেখেতৰ কি বেনিফিট আছে গতিকে আপুনি মনৰ ৰাখক ম্যাক্সিমাম ডাইৰেক্ট সেলিং ইন্ডাস্ট্রিতে হক বা সেলস ইন্ডাস্ট্রি হক বা কোনোবা সার্ভিস প্রোভাইডার হক বা তেওঁলোকে কাস্টমাৰ যদি যাবলৈ যায় প্ৰথম IEB বি সে বাই গতিকে আপোনাৰ বাই মানে কি কাৰণ আপোনালোকে ইনফরমেশন দিলে ইনফরমেশনৰ পিছত যেতিয়া আপোনালোকে লক পালে তেওঁলোকে এক্সপ্লেইন কৰিলে আপুনি আপোনাৰ সার্ভিসটো কথা এক্সপ্লেইন কৰিলে বা আপুনি আপোনাৰ প্ৰডাক্টৰ কথা এক্সপ্লেইন কৰিলে তেখেতৰ ডাউট যিখিনি ৰৈ যোৱাৰ পাছত তেখেতে হেকিনি ক্লিয়াৰ হল ক্লিয়াৰ হোৱাৰ পাছতে বাই কৰে যিকোনো এটা প্ৰডাক্টে হক বা আপুনি যেটো সার্ভিস দিব বিচাৰিছে সেই সার্ভিসটো তেখেতে লবলৈ মান্তি হয় গতিকে আজি আপোনালোকক ক'লো যে IEB ফৰ্মুলা যাৰ জৰিয়তে আপোনাৰ বিজনেসটো আপোনাৰ সেলস ইন্ডাস্ট্ৰি লগত আপুনি জড়িত হৈ আছে যে বা আপুনি কোনোবা এটা সার্ভিস আপুনি কাৰোবাক দিব বিচাৰিছে বা আপুনি আপোনাৰ প্ল্যানটো কাৰোবাক প্ৰেজেন্টেশন কৰিব বিচাৰিছে প্ৰথম ইনফরমেশন আপুনি আপোনাৰ প্ৰডাক্ট বা আপোনাৰ হেৰিখিনি কথা আপুনি যেটো ইন্ডাস্ট্ৰি লগত জড়িত সেই
ইণ্ডাষ্ট্ৰিটোৰ কথা কম বুলি তেখেতৰ লগত এটা প্ৰথম ইনফৰমেশ্যন আপুনি শ্বেয়াৰ কৰক তাৰ পিছত কি কৰিবলৈ এক্সপ্লেইন আপুনি পাৰ্সনেলি কৰিবলৈ যত্ন কৰক হোৱাটছআপ আপোনালোকে ইনষ্টাগ্ৰাম ফেচবুকত আপুনি এক্সপ্লেইন কৰাতকৈ আপুনি পাৰ্সনেলি ব্যক্তিগতভাৱে যেতিয়া লগ কৰি পেলাই তেখেতৰ লগত লগ কৰিব আৰু তেখেতৰ লগত কি হ'ব অবজেকশন হেণ্ডলিং হ'ব তেখেতে হয়তো প্ৰডাক্টক কিয় খাম বা এইটো প্ৰডাক্ট অন্যতকৈ কিয় বেলেগ বা আপুনি আপোনাৰ প্লেনটো আছে এই প্লেনটো বেলেগতকৈ কিয় বেলেগ আৰু এই প্লেনটো জৰিয়তে ভৱিষ্যতে কি লাভ হ'ব এতিয়া কি লাভ হ'ব গতিকে প্ৰত্যেকটো ডাউট এ টু জেড আপুনি তেখেতক ক্লিয়াৰ কৰি দিব পাৰিব যাৰ জৰিয়তে তেখেতে হয়তো সেই প্ৰডাক্টটো বাই কৰিব প্লাছ বা আপোনাৰ সেই সাৰ্ভিসটোৰ লগত আপোনাৰ জড়িত হৈ পৰিব সো আজিলৈ আছিল আপোনাৰ IEB ফৰ্মুলা যদি আপুনি বৰ্তমানলৈকে IEB ফৰ্মুলাটো ভাল লাগিলে তেন্তে কমেন্ট কৰি জনাব আৰু আপোনালোকক কৈছো সেলছৰ ওপৰতে হওক বা নেটৱৰ্ক মাৰ্কেটিং ওপৰতে হওক বা বিজনেছ ৰিলেটেড বহুত এনেকুৱা ভিডিও বনাই থৈছো য'ত আপোনালোকে মোৰ এক্সপেৰিয়েন্সৰ লগতে বিভিন্ন নলেজসমূহ আপোনালোকক দিবলৈ যত্ন কৰিছো যাৰ জৰিয়তে আপোনাৰ লগতে 10 জনৰ উন্নতি হওক যদি ভিডিওটো ভাল লাগে তেন্তে আপোনালোকে সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লাইক কৰি থৈ যাব আৰু যদি আপুনি ভাবিছে যে কাৰোবাৰ আপোনাৰ থ্ৰুদি সহায় কৰিম বুলি ভাবিছে লাইফত আপুনি কাৰোবাক সহায় কৰিম বুলি হৈছে মোৰ ভিডিওসমূহ শ্বেয়াৰ কৰিবলৈ ষ্টাৰ্ট কৰিব লাভ ইউ অল